বৰষুণৰ বতৰ বুলি আজি মই বনালোঁ আলুৰ চিপছ। আপোনালোকে বাৰু আলু চিপ এনেধৰণে বনায়নে? যদি নবনায় আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে বনাব পাৰিব। যদিহে আলু চিপ আপোনালোকৰ মচমচীয়া নহয় তেন্তেহ'লে আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে বনাব পাৰিব। চাবচোন মই কেনেধৰণেনো আলু চিপছ ঘৰতে বনাওঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। তেন্তেহ'লে বলকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুনটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। দেখিছে নহয় বতৰৰ গতি, ৰাতিপুৱাৰ পৰা ইমানেই বৰষুণ, মানে এইকেইদিন বতৰ ইমান ভালেই নহয়, বতাহ বৰষুণ এনেধৰণেই আছে। আৰু এনেকুৱা বতৰত আপোনালোকৰ বাৰু কি কি খাবলৈ মন যায় জনাবচোন। যিহেতু ল'ৰা ছোৱালী ঘৰতে আছে, স্কুল বন্ধ দিছে, সেইকাৰণে ল'ৰা ছোৱালী ঘৰত থাকিলে মানে কি হয়, ইটো খাওঁ সিটো খাওঁ কৰি থাকে। আজি তাহাঁতি খাম বুলি ক'লে আলুৰ চিপছ, আৰু ভাবিলোঁ ঘৰতে আলু আছে, তাহাঁতক আলু চিপছ বনাওঁ। আৰু যিহেতু ঘৰত বনোৱা বস্তু মানে স্বাস্থ্যসন্মতে হয়, যিহেতু পেকেটৰ বস্তু ইমান ভাল নহয়, তথাপিতো পেকেটৰ বস্তু ল'ৰা ছোৱালীয়ে খায়েই, বেছিহে ভাল পায়। তথাপিতো ঘৰত মই যিমান পাৰোঁ বনাবলৈ চেষ্টা কৰোঁ, বনাই দি মানে খোৱাবলৈ চেষ্টা কৰোঁ। আৰু আজি মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ কেনেধৰণেনো আলু চিপছ মচমচীয়া কৰিব পাৰি। তেনেহ'লে বলকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ। এইফালে মই আলু চাৰিটা লৈছোঁ মধ্যমীয়া আকৃতিৰ। আলুখিনি প্ৰথমতে মই বাকলি গুচাই ল'ম, আৰু আলুখিনি আপোনালোকে বাকলি গুচোৱাৰ পাছতে লগালগ পানী দি দিব, কাৰণ পিছত নহ'লে আলু এটা চাবচোন কাটি থোৱাৰ পিছত এটা দাগ বহি যায়, সেই দাগটো নাথাকে। সেইকাৰণে মই প্ৰথমতে আলুখিনি কাটি কাটি পেলাই পানীত দি ল'ম। এই আলু চিপছটো ইনষ্টেণ্ট খাব পাৰি, এইটো সিজাব বা ৰ'দত শুকুৱাব নালাগে, লগালগ বনাই লগালগেই খাব পাৰি। তাৰ প্ৰচেছ কেইটামান আছে, ফ'ল' কৰিলে খুব ধুনীয়াকৈ মানে পাৰফেক্ট হ'ব। আৰু এয়া মই আলু কাটি ল'লোঁ। আলুখিনি মই গ্ৰেটাৰতে গ্ৰেট কৰিম, আৰু গ্ৰেটাৰত গ্ৰেট কৰিলে মানে কি হয়, খুব ধুনীয়া পাতল হয়। আৰু হাতেৰে যদি আপোনালোকে বা কটাৰীয়ে কাটে তেতিয়াহ'লে অকণমান হ'লেও ডাঠ হৈ থাকে, সেইকাৰণে মই গ্ৰেটাৰতে গ্ৰেট কৰিম। দুভাগ আছে, এভাগ ডিজাইন টাইপৰ মানে, আৰু এভাগ প্লেইন হয়। মই ডিজাইনৰ ফালেই মানে গ্ৰেট কৰিম, কাৰণ ডিজাইনৰ ফালে গ্ৰেট কৰিলে খুব ধুনীয়া পাতল হয়। মানে পাতল হ'লে কি হয়, তেলত দিয়াৰ লগে লগে খুব ধুনীয়াকৈ মানে ফুলি যোৱাৰ নিচিনাকৈ মানে মচমচীয়া হৈ যায়। আৰু এয়া মই এনেধৰণে মাৰিছোঁ। প্ৰথমতে মাৰোঁতে মানে চাব কেনেকৈ হাত কাটিব পাৰে যিসকলে নতুনকৈ বনাব, আৰু বহুতে বনাব জানেই অৱশ্যে আলু চিপছ, যদিহে যিসকলে নাজানে আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে বনাব পাৰিব। আলুখিনি এয়া মই গ্ৰেট কৰি ল'লোঁ, দেখিছেনে পাতল পাতল হৈছে। আৰু আলুখিনি গ্ৰেট কৰাৰ পাছতে লগালগ চৰিয়াটোত পানী দি দিব, আৰু যদিহে আপোনালোকে পাৰে চৰিয়া তাত পানী লৈ পেলাই গ্ৰেটাৰখন দি পেলাইও গ্ৰেট কৰিব পাৰে, তেনেধৰণে অকণ অসুবিধা হয়, কাৰণে মই এনেকৈ কৰিছোঁ। লগালগ মানে এয়া পানী দি দিছোঁ, আৰু সেইখিনি পানী দিয়াৰ পাছত আকৌ সেইখিনি অলপমান ভালকৈ ধুই ল'ব, যেতিয়ালৈকে চাফা পানী নোলায় আৰু তেতিয়ালৈকে ভালকৈ ধুই ল'ব লাগিব। এনেধৰণে মই গোটেই আলুকেইটা গ্ৰেট কৰি ল'ম। এইখিনি গ্ৰেট কৰা হৈ গ'ল আলুখিনি। এতিয়া মই এটা ফুটা থকা খৰাহিলে কাঢ়ি লৈছোঁ, পানীখিনি টুকি যাব পাৰে। আৰু এটা টিপছ আপোনালোকে ফ'ল' কৰিব পাৰে, যেতিয়া আলুখিনি এয়া ফুটা থকা খৰাহি এটালৈ কাঢ়ি ল'ব, তাৰপিছত আপোনালোকে ফ্ৰিজৰ পানীত কমেও 15 মিনিটমান সময় এই গ্ৰেট কৰা আলুখিনি থৈ দিব। তেতিয়া কি হ'ব, যদি 15 মিনিটমান সময় গ্ৰেট কৰা আলুখিনি থৈ দিয়া হয়, তেতিয়াহ'লে আলুখিনি খুব ধুনীয়া মচমচীয়া হ'ব, মানে একদম বজাৰৰ যিখিনি পেকেটৰ চিপছ নহয় তেনেকুৱা একদম একেই হ'ব। আপোনালোকে সেই টিপছটো ফ'ল' কৰিব। মই কিন্তু আজি একেবাৰে কৰিব নোৱাৰিলোঁ, কাৰণ আমাৰ ইয়াত লাইটটো অহা যোৱা এনেকৈ কৰি আছে, পানীটো ঠাণ্ডাই নহ'লে মানে, সেইকাৰণে মই আপোনালোকৰ কথাষাৰ কৈয়ে দিছোঁ। আৰু এতিয়া মই কি কৰিম জানেনে, মই যিহেতু এতিয়া ফ্ৰিজৰ পানী দিবই নোৱাৰিলোঁ, দিব নোৱাৰাৰ কাৰণে এতিয়া মই এখন চালনী লৈছোঁ, তাৰ ওপৰতে মই এখন কাপোৰ পাৰি দিম। কাপোৰখনৰ ওপৰত মই গোটেই চিপছখিনি মানে আলু যিখিনি গ্ৰেট কৰি লৈছিলোঁ সেইখিনি মই ইয়াত ঢালি দিম। অলপমান পানীটো টুক যাব লাগিব, তেতিয়াহে তেলত দিয়াৰ লগে লগে খুব ধুনীয়াকৈ মচমচীয়া হ'ব। আৰু এতিয়া গোটেই আলুখিনি ইয়াতে মই ঢালি দিম।
এফালে আলুখিনি খুব ধুনিয়াকৈ পাতলকৈ মেলি দিছোঁ। যদিহে আপোনালোকৰ হাতত সময় থাকে তেতিয়াহ'লে এই আলুখিনি আপোনালোকে ফেনৰ হাৱাত কমেও আধা ঘণ্টামান থৈ দিব পাৰে। তেতিয়া খুব ধুনীয়াকৈ আলুখিনিৰ পৰা মানে পানীখিনি শুকাই যাব। মোৰ কিন্তু সময় নাই যিহেতু সিহঁতি খাওঁ বুলিয়ে কৈছে, সেইকাৰণে মই কাপোৰ এখন লৈ পেলাই ওপৰত এনেকৈ হেঁচা দি পানীটো টুক যাবলৈ চেষ্টা কৰিছোঁ। এনেধৰণেও খুব ধুনীয়া মচমচীয়া হয়। যদিহে আপোনালোকৰ হাতত মানে সময় থাকে সেইটো কাম কৰিব, ফেনৰ হাত এঘণ্টা বা আধা ঘণ্টামান থৈ দিলেও খুব ধুনীয়াকৈ হৈ যাব। এইফালে খুব ধুনীয়াকৈ জৰজৰীয়া হৈ গ'ল, দেখিছেনে? মই আলুখিনি অলপমান কাপোৰখনেৰে হেঁচা দি পানীটো টুক যোৱাবলৈ চেষ্টা কৰিলোঁ আৰু আলুখিনিও খুব ধুনীয়াকৈ জৰজৰীয়া হৈ গ'ল। আৰু এইখিনি এতিয়া ভাজিবৰ উপযোগী হৈ গ'ল। আৰু এতিয়া এইখিনি মই ছাইড কৰি পেলাই জুইকুৰা প্ৰথমতে জ্বলাই লওঁ। এইফালে মই জুইকুৰা জ্বলাই কেৰাহীখন পাতি দিলোঁ আৰু ইয়াতে মই ৰিফাইণ্ড তেল ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ৰিফাইণ্ড তেল ইয়াতকৈ কমকৈও দিব পাৰে, মই অকণমান সৰহকৈ দি লৈছোঁ যিহেতু মোৰ আলু চিপ্ছখিনি অলপ সৰহো আৰু অলপ সৰহকৈ দিব পাৰিম মানে তেতিয়া, সেইকাৰণে। আৰু তেলখিনি গৰম হৈছেনে চাবলৈ এপিচ মই আলু দি লৈছোঁ, দেখিছেনে ওপৰলৈ উঠি আহিছে, খুব ধুনীয়াকৈ ফুলিও আহিছে, সেইকাৰণে মই এতিয়া এইখিনি আলু দি দিছোঁ ভাজিবৰ কাৰণে। আৰু আলুখিনি তেলত দিয়াৰ লগে লগে অকণমান হেতাখনে এলুটি চুলুটি এনেকৈ লৰাই থাকিব যাতে খুব ধুনীয়াকৈ মচমচীয়া হৈ যায়। এইফালে আলুখিনি ইলুটি ইলুটি কৰাৰ পিছত খুব ধুনীয়াকৈ মচমচীয়া হৈ গ'ল আৰু মই এতিয়া কাঢ়ি লৈছোঁ। শব্দটো শুনি পেলাই আপোনালোকে গম পাইছে চাগে কিমান ধুনীয়াকৈ মচমচীয়া হৈছে। আৰু এতিয়া আকৌ মই তেলতে তেনেধৰণে গোটেইখিনি মই আলু চিপ্ছ ভাজি ল'ম। একেবাৰে সহজ নহয়নে বাৰু, আপোনালোকে এবাৰ ট্ৰাই কৰিব, নিশ্চয় গম পাব। এইফালে মোৰ গোটেইখিনি আলু চিপ্ছ ভজা হৈ গ'ল আৰু এতিয়া এইফালে চাওক আৰু এজনে বহি আছে খাবৰ কাৰণে, আপোনালোকক অকণমান দেখাই দিলোঁ। আৰু এতিয়া গোটেইখিনি ভাজি হোৱাৰ পিছত তেলখিনি এয়া জুইৰ পৰা নমাই দিলোঁ আৰু আলুখিনি অকণমান আপোনালোকে ৰঙচুৱা যেন দেখিব পাৰে। ঘৰত বনালে আলু চিপ্ছ এনেকৈ ৰঙচুৱা হয়েই, কাৰণ যিখিনি মানে বজাৰত পেকেটত উলিয়াই দিয়ে সেইখিনি এটা টেম্পাৰেচাৰত ভজা হয়, সেইকাৰণে তেওঁলোকৰ চিপ্ছবিলাক বগাই হৈ থাকে। আৰু এয়া চাওক মই ইয়াত অলপ ক'লা নিমখহে ছটিয়াই দিছোঁ, ক'লা নিমখ ছটিয়াই
খালে ইয়াৰ ফ্লেভাৰটো বেছি ভাল লাগে আৰু ইয়াত মই কোনো ধৰণৰ বেলেগ মছলা বা জলা চলা একো ব্যৱহাৰ নকৰোঁ পেকেটত যেনেকৈ আঙুৰ চিপছ পায় তেনেকুৱাই মই বনাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু খাবলৈও খুব ধুনীয়া হৈছিল কিন্তু মই আজি আপোনালোকক খোৱাটোহে দেখাব নোৱাৰিলোঁ কাৰণ লাইনটো গুচি গ'ল আৰু লাইনটো গুচি গ'লে পিকচাৰ কোৱালিটিটো বহুত বেয়া হয় সেইকাৰণে মই আপোনালোকক খোৱাটো দেখাব নোৱাৰিলোঁ আৰু কেইপিচমান মই ভাঙি দেখাই দিছোঁ আৰু ভঙা দেখি আপোনালোকে গম পাইছে চাগে কিমান মচমচীয়া হৈছে আজি আলু চিপছৰ ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ জনালোঁ।